অভিনেতা দিনেশ দাসৰ খবৰটো পালেনে চিৰসেউজ অভিনেতা দীনেশ দাসে গৌৰৱ কঢ়িয়াই আনিলে অসমলৈ বিশিষ্ট অভিনেতা দিনেশ দাসৰ খবৰক লৈ গৌৰাম্বিত আনন্দিত অসমবাসী তথা অনুৰাগী ঊনৈছশ একচল্লিছ চনৰ পাঁচ অক্টোবৰত জন্মগ্ৰহণ কৰা অভিনেতা দীনেশ দাসে বৰ্তমান সময়লৈকে অভিনয় কৰি আহিছে অসমীয়া ছবি জগতত অসমৰ জনপ্ৰিয় অভিনেতা দীনেশ দাসে অসমীয়া চিনেমা নাটক আৰু অসমৰ বিভিন্ন ধাৰাবাহিকত অভিনয় কৰি অনুৰাগীৰ অন্তৰ জয় কৰিছিল আৰু বৰ্তমান সময়ো অসমৰ জনপ্ৰিয় অভিনেতা দিনেশ দাসে সকলোৰে হৃদয় তেওঁ সুন্দৰ অভিনয়ে মহি আহিছে দুহেজাৰ চৌব্বিছ চনত প্ৰদান কৰা হৈছে চিৰসেউজ অভিনেতা দিনেশ দাস ডাঙৰীয়ালৈ জীৱনজোৰা সাধনাৰ বঁটা উল্লেখযোগ্য যে অভিনেতা দিনেশ দাসক এ এম টেলিভিশ্যনৰ এয়া বিশেষ সন্মান তথা স্বীকৃতি খবৰটো জানি বাৰু আপোনালোকৰ কেনেকুৱা লাগিল এটা কমেণ্ট কৰি জনাই দিবলৈও নাপাহৰিব যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু যদিহে নতুনকৈ আমাৰ চেনেলটো চাই আছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ